Hello friends, welcome to my YouTube channel Umatras Kitchen. Aru etia ratipo sare sare ta bajise gotike moi hokoluke good morning koisu aru mo ratipo re pore follow tu arambo hoi goise aru etia moi dori aso karan tu hol lockdown or recipe homu banaisu khaisu hoisu gotike mo dori bolaga obostha hoi goise karon hokot no hua tu kotha na take aru moi hei babe dori aso aru আপোনালোকে মোর এই ভিডিওটো হেকলকে চাই থাকক বহুত ভাল লাগিব লগতে মোর এই ভিডিওটোত রেসিপিও আছে গতিকে আপোনালোকে হেকলকে চাই থাকক ते बहिया से काल तो ए दोरिया ही बहुत भाव लगी से काल तो करने हुई ऐसे और लोग टाइम हुई थे कि वो ने कोई पाक कर हम वह लोगों लोग ए जो डक साइज़ है कि उस दशा कोई जाके खाबो नहीं दिया लोग के अरु मौ बेकुल जो डक खाबो लोग मुरी दिम अरु मुरी किन्हे उल्लिए दिलो से ने कोई पालो ते ने कोई दिलो अरु खाबो दिबो नहीं दिए Man besto. Hello friends, Umatras Kitchen loi moi hokoluke adoroni jonaisu. Aji moi apalokor kane loi aisu phologor hoite recipe. Hedina kon eta moi phologor disu bhal par kane aku moi aro eta phologor loi aisu. Aru rati poto dekhile moi bonengok koribo goisilu aru gori pelai eti ahilu. Aru moi goisilu rati puwa sare sare te bojate. Morning work kori ahi moi brush korilo aru গরমৰ কাৰণে মই কাৰ হলো এতিয়া মই গাঠা ধুই পলাই ৰেডি এতিয়া মই বনাম খাবৰ কাৰণে ঘুগুনি আৰু পুৰি আজি আমাৰ ৰেচিপিটো হৈছে ঘুগুনি গতিকে আপোনালোকে চাই থাকক আৰু পেট পূজাৰ পৰিপটো লাগিব আৰু পেট পূজা নকৰাকৈ মই থাকিব নোৱাৰো কাৰণ খাবতো লাগিব আৰু আপোনালোকে চাই থাকক আমাৰ ভিডিওটো হেখলৈকে আৰু বহুত ভাল লাগিব তেনহলে চাই থাকক আমাৰ আজি ৰেচিপিটো তেনহলে বলক রেসিপিটো আরম্ভ করো আর এতিয়া মই বনাম ঘুগুনি আর পুরি আর আপোনালোকে মোর এই ভিডিওটো চাই থাকক মই কি করি কি না করি আদু আর এই ফলকটো হইছে গটেই দিনটোৰ কারণে আর চাই থাকক আজি মই আপোনাকক দেখুৱা মোর ভাল লগা ঠাইখন মানে আমাৰ গাঁৱৰে কোট মন ভাল লগা ঠাই তেনহলে আবেলিকে মোর এই ভিডিওটো চাই থাকক ঘুগুনি বনাবৰ কাৰণে প্ৰথমে লৈছো মই মটৰ আর এই মটৰখিনি মই গটেই ৰাতি পানীত ৰাখিছিলো আৰু এতিয়া উলাই লৈছো পানীৰ পৰা মটৰখিনি মই ভালকৈ ধুই লৈছো প্ৰেছাৰ কুকাৰ লৈছো আৰু মই প্ৰেছাৰ কুকাৰত মটৰখিনি দি লৈছো আৰু প্ৰেছাৰ কুকাৰত মই মটৰখিনি ভালদৰে সিজাই লম আলু লৈছো আলু ইয়াতে আছে দুটা আলু প্ৰেছাৰ কুকাৰত দিয়া হৈ গৈছে মটৰ এতিয়া আলুখিনি দি লৈছো আলু এনেদৰে মই কাটিছো আলুখিনি তাতে নিমখ দিছো সিজিবৰ কাৰণে অলপমান দিছো পানী দিলোঁ ইয়াতে পানী যিমান মটৰ সেই অনুযায়ী পানী দিলে হৈ গ'ল পানী দিয়া হৈ গ'ল এতিয়া সিজিবৰ কাৰণে ৰেডি এতিয়া মই সিজাই ল'ম এতিয়া মই ঘুগুনিটো বহুৱাই দিছো আৰু মোৰ গেছৰ ফ্লেমটো হাই আছে আৰু মই চাৰিবাৰ চিটি মাৰিব দিম কাৰণটো হ'ল মটৰ লৈ কথা মটৰ কোৱালিটি ভাল থাকিলে দুবাৰ হয় আৰু যদি ভাল নাথাকে তেনেহ'লে চাৰি পাঁচবাৰমান লাগে ঘুগুনি বনাবৰ কাৰণে পিঁয়াজ আৰু জলকীয়া লৈছোঁ পিঁয়াজ এটা লৈছোঁ আৰু জলকীয়া দুটা লৈছোঁ তাৰপিছত লৈছোঁ মই বিলাহী এটা লৈছোঁ আৰু এনেদৰে কাটি লৈছোঁ এয়া চাওক আমাৰ মটৰ আৰু আলুখিনি সিজাই লোৱা হৈ গ'ল এতিয়া মই নুমাই লৈছোঁ ঘুগুনিখিনি বনাবৰ কাৰণে এটা মই কেৰাহী লৈছোঁ প্ৰথমতে
কেরাহিটো গরম হৈ গল এতিয়া মই তা দিছো পিয়াজ আৰু জলকিয়া আৰু এনেদৰে মই লাৰিছো কাৰণ পানী দি ধুইছিল মই পিয়াজ কিনে হেকানে এনেদৰে মই হেতাৰে লাৰি আছো তেল দিছো আৰু তেল দি পেলাই মই হেতাৰে লাৰি আছো এনে কৈ অলপ সময় লাৰি যাম মই ইয়াতে দিছো নহৰু আৰু আদাৰ পেষ্ট আৰু দি পেলাই এনেদৰে মই লাৰি আছো হেতাৰে আৰু এনেকৈ অলপ সময় লাৰি থাকিম এতিয়া দিছো কাটি থোৱা টমেটোটো আকৌ এনেদৰে ভালদৰে লাৰি যাম মই ইয়াতে নিমখ দিছো এচামুচ সোৱাদ অনুসৰি নিমখ দিছো হালধি দিয়াতে ভিডিঅ' কৰা নহ'ল তাৰপিছত দিছো মই এতিয়া মটৰখিনি দি লৈছো গোটেই মটৰখিনি এতিয়া ভালদৰে হেতাৰে মই লাৰি আছো অলপ সময় পিছত ঘুগুনিটো এনেধৰণৰ হ'ব আৰু এতিয়া মই ইয়াতে দিছো জিৰা এচামুচ দিছো দি পেলাই এনেদৰে মিহলাই আছো হেতাৰে ধনিয়াৰ গুড়ি এচামুচ লৈছো আৰু মই দি লৈছো শুকান জলকীয়াৰ গুড়ি লৈছো আধা চামুচ সেইটোও দি লৈছো এতিয়া ভালদৰে মই মিহলাই আছো ঘুগুনি আৰু আলুখিনিৰ লগত সকলোবোৰ মচলা দিয়া হোৱাৰ পিছত ভালদৰে হেতাৰে মিহলাই ল'ব অলপ সময় পিছত মই আলুখিনি অলপ হেতাৰে এনেকৈ হেঁচি হেঁচি ভাঙি দিছোঁ আলুখিনি ভাঙি দিয়াৰ পিছত আকৌ মই ভালদৰে হেতাৰে মিহলাই ল'ম মটৰৰ লগত এতিয়া মই ইয়াতে দি লৈছোঁ পানী পানী দিয়া হৈ গ'ল এতিয়া মই ভালদৰে মিহলাই আছোঁ ঘুগুনিখিনি পানীৰ লগত আৰু এনেকৈ অলপ সময় মই উতলাই ল'ম ঠিক এনেকৈ আৰু মই হেতাৰে লাৰিও থাকিম মাজে মাজে আৰু দেখিবলৈ পাইছে আমাৰ ঘুগুনি ৰংটো কিমান সুন্দৰ হৈছে আৰু অলপ সময় ৰাখিম এনেকৈ আৰু পানীখিনি অলপ শুকুৱাই ল'ম ঘুগুনিটো এতিয়া হৈ গৈছে এয়া চাওক ঘুগুনি আমাৰ ৰেডি আৰু অলপ সময় ঠাণ্ডা হ'বলৈ দিম অলপ ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই আপোনালোকক বাতি এটাত উলিয়াই দেখুৱাইছোঁ এয়া চাওক মই বাতিত উলিয়াই দেখুৱাইছোঁ কিমান সুন্দৰ হৈ গৈছে আমাৰ ঘৰতে বনোৱা ঘুগুনিখিনি আৰু বজাৰৰ দৰে হৈ গৈছে এয়া চাওক আমি এনেকৈ ঘুগুনি ঘৰতে বনাই খাব পাৰি বজাৰৰ দৰে এতিয়া মই কাটি থোৱা পিঁয়াজ আৰু জলকীয়া টুকুৰাবোৰ দি লৈছোঁ ওপৰত ডিজাইন কৰিবৰ কাৰণে এনেকৈ আমি দি লৈছোঁ দিয়া হৈ গ'ল পিঁয়াজ আৰু জলকীয়া আৰু আমি ঘুগুনিখিনি খালিও খাব পাৰি আৰু ৰুটি বা পুৰীৰ লগতো খাব পাৰে আৰু আমি কলেজত বা স্কুলত আগতে আমি খাইছিলোঁ নহয় জানো এই ৰেচিপিটো যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে ঘৰত নিশ্চয় বনাই খাব এতিয়া মই খাবৰ কাৰণে পুৰি বনাই আছোঁ এইটো মই ভাজি আছোঁ এয়া চাওক মোৰ ভাজি কৰা হৈ গ'ল পুৰি পুৰি আৰু ঘুগুনি লৈছোঁ খাবৰ কাৰণে আৰু মই খোৱাৰ টাইমত ভিডিঅ' নকৰোঁ কাৰণ মই পুৰি ঘুগুনিখিনি খাই দিওঁ নেকি গোটেই এতিয়া মই যাব ওলাইছোঁ বজাৰ কৰিবলৈ তাৰ আগতে কৰিব লাগিব মোৰ স্কুটিখন ঠিক মানে স্কুটিখন পামচাৰ হৈছে সেইটো ঠিক কৰাৰ পিছত যাম বজাৰ কৰিবলৈ আৰু এয়া চাওক কিমান ৰ'দ দিছে বহুত গৰম থকাৰ কাৰণে মই হাত দীঘল কাপোৰ পিন্ধিছোঁ লগতে চেফটিৰ কাৰণে মাস্কখনো লৈছোঁ আৰু মই চুলিখিনি বান্ধি লৈছোঁ বহুত গৰম এৰি দিব নোৱাৰোঁ তাৰ কাৰণে চাই থাকক ভিডিঅ'টো শেষলৈকে মই যাই আছোঁ এতিয়া আৰু মোৰ বাবে আৰু বেছি টেন নাই আৰু মই লাহে লাহে যাই আছোঁ কাৰণ স্কুটিখন পামচাৰ হৈছে এতিয়া মই স্কুটিখন ঠিক কৰিবলৈ দিছোঁ আৰু মেকাৰেট কৰি আছে মোৰ স্কুটিখন ঠিক আৰু এতিয়া মোৰ স্কুটিখন ঠিক হ'লে আৰু অলপমানহে বাকী আছে আৰু সেইখিনি হ'লে এতিয়া মই যাম টাউনলৈ আৰু মোৰ কামখিনি কৰি সোনকালে গুচি আহোঁ মই টাউন আহি পাইছোঁ এতিয়া মই বজাৰলৈ যাই আছোঁ প্ৰথমে যাম মই মাছ বজাৰলৈ মাছ কিনিবলৈ এতিয়া মই মাছ বজাৰলৈ আহি পাইছোঁ এতিয়া মই মাছ কিনি লৈ যাম
এতিয়া মই যাই আছো হাক পাছলি বজাৰলে বজাৰ কৰি আহিলু অলপ আগত আহিলু আহি পলে অলপমান বহিছো এতে পাকা তেল ঠাণ্ডা হলি আছে ওপৰত আৰু অলপ বহি আছো আৰু মই মেংগো কিনি আনিছো পটল এটা একটু খাই আছো আৰু মই আহি পালো ইয়াতে এইখনে হৈছে মোৰ ভাল লগা ঠাই আমাৰ গাঁৱৰে আপোনালোকে চাই ক'ব কেনেকুৱা লাগিছে মই আপোনালোকক সম্পূৰ্ণ দেখুৱাবলৈ চেষ্টা কৰি আছো আৰু এই গেটখনৰ নাম হৈছে সুইচ গেট এই গেটখন কেনেকুৱা লাগিছে মোক কমেণ্টত আপোনালোকে জনাব আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক ঠাইখন এইখন আমাৰ গাঁৱৰে হয় ইয়াৰ চাওক এইখনৰ নাম হৈছে সুইচ গেট আহোঁ মাজে মাজে ফুৰিব ইয়াতে সময় পালে এইটো জিৰণি ঘৰ ইয়াতে জিৰণি ল'ব পাৰিব আহিলে ঐ ঘৰটোত উঠো ইয়ে আমাৰ কালটো আছে দেখোন ঘৰটোত কালটো আহিছে আমাৰ লগত এ কালটো কালটো ইয়ে কালটো গ'ল কেনেকুৱা লাগি আছে মোৰ ভাল লগা ঠাইখন দেখি নিশ্চয় বহুত ভাল লাগিছে নহয় জানো আপোনালোকে আহিব নিশ্চয় ইয়াৰ চাওক আমাৰ গাঁওখনত কিমান সুন্দৰ এটা ঠাই আছে এবাৰ নিশ্চয় আহিব এতিয়া মই সুস্কৃতৰে ওপৰত উঠি আছোঁ আৰু আপোনালোকে চাই থাকক কোনোমতে উঠিলোঁ ওপৰত উঠি পেলাই ভালো লাগিল অলপ ভয় লাগিল কাৰণ তলত পানী এইখনে হৈছে ভাল লগা ঠাই কেনেকুৱা লাগিছে তোমাক ভাল এইটো হৈছে দলং এইখন আৰু এইপিনেদি মানুহে অহা যোৱা কৰে আৰু এইফালে এখন গাঁও আছে এই গাঁৱৰ মানুহে এইফালেদি পাৰ হয় আৰু এইটো হৈছে গেট আৰু সেইটো ঘূৰাই দিলে এই গেটখন খোলা হয় আৰু এতিয়া বন্ধ আছে কাৰণে সেইপিনে চাইছে পানী বহুত আছে আৰু মই সেই আগফালে দেখুৱাইছোঁ এয়া চাওক পানীটো আৰু গেটখন খুলি দিলে পানী বহুত হৈ যায় এয়া চাওক মই দূৰৰ পৰা অলপ দেখুৱালোঁ বেলেগ চাইডেদি যায় আৰু এয়া চাওক এইপিনে দৰ্জাখন বন্ধ কাৰণে পানী বহুত আছে সেইপিনে চাওক পানী নাই মানে গেটখন বন্ধ থকাৰ কাৰণে আৰু গেটখন এৰি দিলে এইপিনে পানী শুকুৱাই যাব সেইপিনে পুল হৈ যাব এইপিনে বন্ধ ৰাখি সেইপিনে মানুহবিলাকে মাছ মানে আৰু ইয়াতে দুখন গেট আছে এইখন এখন এইখন সৰুখন ডাঙৰখন মই দেখুৱালোঁ আৰু এইখন সৰুখন এই সৰুখনো খোলা আছে এয়া চব খোলা আছে এইপিনেও পানী বহুত আছে খুলি দিয়াৰ কাৰণে আৰু বন্ধ থাকিলে এইপিনে পানী কম হ'ল হয় ইয়াতে দুটা গেট সেইটো এটা গেট আৰু এইটো এটা গেট দুটা গেট আছে ইয়াতে আৰু এই গেটবিলাক চাৰিদিলে
এই ভিডিওটো যদি ভাল